Amitabh Bachchan COVID-19 positive. অনুরাগীক হতাশকিত কৰিব পৰা এক খবৰ শনিবাৰে নিশা বলিউডৰ মহানায়কৰ টুইট পোৱাৰ পাছতেই কাৰ্যতঃ হতবাক হৈ পৰিছে তেওঁৰ অগণিত অনুৰাগী শেহতীয়াকৈ বিগ বিৰ স্বাস্থ্য ঠিক নহয় এটাৰ পাছত আন এটা বেমাৰে কাবু কৰিছে অমিতাভক 2005 চনৰ পাছৰ পৰাই কেবাবাৰো চিকিৎসালয়ত ভৰ্তি কৰিবলগীয়া হৈছে পাঁচ দশক ধৰি বলিউড কঁপাই থকা কিংবদন্তী অভিনেতাক স্বাভাৱিকতে অমিতাভৰ দেহত মহামাৰী কৰোনা বীজাণুৰ ধৰা পৰাৰ পাছত উদ্বিগ্ন হৈ পৰিছে বলিউড মহল অৱশ্যে অমিতাভৰ স্বাস্থ্য বৰ্তমান সুস্থিৰ নানাৱতী হাস্পতালত চিকিৎসাধীন হৈ আছে অমিতাভ চিকিৎসালয়ৰ পৰা এক ভিডিঅ' যোগে চিকিৎসকক ভগৱানৰ দ্বিতীয় ৰূপ হিচাপে অভিহিত কৰিছে অমিতাভে जिसमें लिखा था कि आपको मालूम है मंदिर क्यों बंद है क्योंकि भगवान जो है सफेद कोट पहनकर अस्पतालों में काम कर रहे हैं आप जितने भी डॉक्टर्स नर्सेस और जितने भी हॉस्पिटल्स में काम कर रहे हैं आप सब में एक ईश्वर का रूप है आप सब इतनी मेहनत के साथ इंसानियत के लिए काम कर रहे हैं आप जीवनदायी बन गए हैं आप और मैं आप लोगों को हाथ जोड़कर आपकी सराहना करता हूं नतमस्तक हूं मैं आपके सामने কোভিডত আক্রান্ত বিগ বিৰ অভিনেতা পুত্ৰ অভিষেককো ভৰ্তি কৰোৱা হৈছে নানাৱতী চিকিৎসালয়ত শেহতীয়াকৈ কৰোনা ভাইৰাছত আক্ৰান্ত ঐশ্বৰ্য ৰায় আৰু কন্যা আৰাধ্যা এইপিনে কোভিড-19ত আক্ৰান্ত হৈছে বলিউডৰ আন এজন শক্তিশালী অভিনেতা অনুপম খেৰৰ পৰিয়াল কোভিড-19 পজিটিভ অনুপম খেৰৰ মাতৃ দুলাৰী অনুপম খেৰৰ ভাতৃ ভতিজা ভনীটোৱাই আক্ৰান্ত কোভিডত মাতৃ দুলাৰীক ককিলাবেন চিকিৎসালয়ত ভৰ্তি কৰাৰ বিপৰীতে হোম কোৱাৰেণ্টিনত আছে পৰিয়ালৰ আন সদস্য নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ